वेलकम टू माय यूट्यूब चैनल। सो आज जाबो डिगारो एकदम सडन प्लेन एक्चुअली आज नवमी কিন্তু আমি তাত যোৱা প্লেন কৰি তাৰপিছত ঘূৰি আহি পিনে পূজা আমি চাম ভাবিছোঁ তিনিচুকীয়াত। চ' এতিয়া বেছি পলম নকৰোঁ, অলৰেডি দেৰি হৈ গৈছে, এতিয়া বাজিছে 7:30 আৰু দূৰো আছে ইয়াৰ পৰা এটলিষ্ট 130 কিলোমিটাৰমান হয়। চ' 4 hours লাগি যাব। চ' জাৰ্ণিটো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকক দেখুৱাই থাকিম ধুনীয়া ধুনীয়া বিউটিফুল চিনেৰী দেখুৱাই থাকিম। আপোনালোকে চাই থাকিব, সেইফালকে চাব। আৰু মোৰ চেনেলটো যদি আপুনি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু যদি ভিডিঅ'টো যদি ভাল পায় তেতিয়া লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি। হেল্লো, গুড মর্নিং, মর্নিং, হ্যাপি পূজা। ব্লগ তো অন্তলে যাব। হাই রুহি, বাহত গৈছে। হাই, চলো স্টার্ট দিও তেন্তে। ভিন্ন আৰু আমি আমাৰ জার্নি স্টার্ট দিলো, যেহেতু সেইদিনা দুর্গা পূজাৰ নবমী আছিলে, সেইবাবে আমি অলপ সোনকালে ওলালো। আৰু এয়া আমি পালোঁ টিলিঙা মন্দিৰ। বহুতে টিলিঙা মন্দিৰৰ কথা শুনিছে চাগে, আৰু বহুতে আহিছে, বহুত দূৰৰ পৰা আহে ইয়াত মানুহ চাকি দিবলৈ। বহুতে কয় বহুত জাগ্ৰত হয় বুলি। টিলিঙা মন্দিৰ আগতে বহুত বেছি বেলেগ আছিলে দেখিবলৈ, এতিয়া বহুতখিনি ৰিনোভেট কৰিছে, বহুত চেঞ্জেছ আহিলে, কিন্তু আগতে বহুত বেলেগ আছিলে। এতিয়া আমি সোমালোঁ কাকোপথাৰ, তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে। যিহেতু আমাৰ অৰুণাচল যাবৰ কাৰণে তিনিচুকীয়া ডিষ্ট্ৰিক্ট হৈয়ে আমি যাম, আৰু ডুমডুমা হৈ এফালে ওলামগৈ। দেখিছেনে ধাননি পথাৰখন কিমান বেছি ধুনীয়া লাগিছে, যিহেতু এতিয়া আমাৰ শৰত সোমালেই, খেতিয়কবিলাকে ধান ৰুইছে। কিমান বেছি ধুনীয়া লাগিছে দেখিবলৈ, ইমান বেছি সেউজীয়া হৈ আছে। আৰু আমি এনেকৈ ধুনীয়া ভিউ চাই চাই সোমালোঁ অৰুণাচল বৰ্ডাৰ। এতিয়া আমি ইয়াতে পাছ ল'ব লাগিব। চ' আমি এতিয়া পালোহি অৰুণাচল গেট, য'ত আমি পাছ বনাব লাগিব ইয়াতে। আৰু ইয়াত পাছ বনাবলৈ আপোনালোকৰ নিজৰ আই ডি কাৰ্ড দেখুৱাব লাগিব, আই ডি কাৰ্ড মাষ্ট আনিবই লাগিব। এতিয়া আপোনালোকৰ লাগিব লগতে ভেকচিনেশ্যনৰ গোটেই চাৰ্টিফিকেট চাইছে তেওঁলোকে, আৰু কিবা এটা পইচা লয়, এমাউণ্টটো মই লিখি দিম যিমান হয়, একচুৱেলি গম পোৱা নাই, পাপাহঁত গৈছে কৰিবলৈ। চ' ইয়াত পাছ বনাব লাগিব। চ' তাৰ কাৰণে আপোনাক কাৰণে ইয়াৰ লাইন বহুত গাড়ী অলৰেডি আছে, পিছফালে বহুত গাড়ী আছে, লাইন অলৰেডি বহুত বেছি। সেইকাৰণে যদি কিবা অকেজনত কিবা আহে যদি সেইকাৰণে সোনকালে আহিব তেতিয়া ভাল হ'ব। আৰু বহুত গৰম লাগিছে ন, তুমিতো শুই শুই আহিলা, আমিতো বহুত ধুনীয়া ধুনীয়া ৰাস্তা দেখিলোঁ, আমি বহুত কিবা কিবি দেখিলোঁ, তুমি নেদেখিলা একো। হাই, কি কৰিলা তুমি? দিয়াচোন মোক খাবলৈ অলপ, দিয়া দিয়া, গিভ মি ওৱান পিচ। মাহঁতে বেলেগ এখন গাড়ীত আহি আছে, আমি বেলেগ এখন গাড়ীত গৈছোঁ, এনেবা যা। ও, তুমি আহিব লাগে, তোমাক খুলিব লাগে। আমি এতিয়া সোমালোঁ অৰুণাচল, ঘৰবিলাক দেখি চাগে গম পাইছে, ইয়াৰ ঘৰবিলাক আমাৰ তাতকৈ অলপ বেলেগ হয় ইয়াত। আৰু আমি আহি পালোঁ ডিগাৰো ইক' ৰিজৰ্ট। আমি ওলাইছিলোঁ 7:30 আৰু আমি পাইছোঁ পুৰা 10:45, মানে অলমষ্ট 3.5 এনেকুৱা মান লাগিলে চাগে মেবি। চ' আহি পালোঁ ইয়াত ডিগাৰো ইক' ৰিজৰ্ট।
বহুত বেছি ভিৰ আছে, মানুহ বহুত আছে। চাওঁ এতিয়া ছিট কেনেকুৱা পাওঁ, আপোনালোকক ভিতৰত দেখুৱাম। এনেইতো ফটো চাইছোঁ বহুত ধুনীয়া হয়, ভিতৰত কেনেকুৱা হয় দেখুৱাম। অ'কে আৰু এয়া হৈছে ডিগাৰু ইক' ৰিজৰ্ট। বহুত বেছি ধুনীয়া, ইমান বেছি গ্ৰীনাৰী চাৰিওফালে। আপোনালোকে ইয়াত ফেমিলিৰ লগত আহিব পাৰে, ফ্ৰেণ্ডছৰ লগত আহিব পাৰে, বহুতখিনি সুবিধা আছে। বহুত ডাঙৰ হয় স্পেচটো। ইয়াত মানুহে মেইনলি আহে বিকজ ইয়াত ৰিভাৰ এখন, নৈ এখন বৈ আছে, দেখিছে আপোনালোকে নৈখন। আৰু এই নৈ ওপৰতে তেওঁলোকে টেবুল ফিট কৰি দিয়ে, তাতে আপোনালোকে আৰামছে বহি খাব পাৰে। ঠাণ্ডা পানীখিনি ইমান ক্লিয়াৰ চক। হাই, ফেলে হাই কৈ দিয়া। হাই হাই, চোৱা মা, ফেলে চোৱা, ঠাণ্ডা ন পানীখিনি? ভাল লাগিছে, ভাল লাগিছে ন, গৰম পাই পিনে ভৰিকেইটা ঠাণ্ডা ঠাণ্ডা, ভাল লাগিছে। পানী চক কিমান বেছি ক্লিয়াৰ, ৱাও, কিমান বেছি ক্লিয়াৰ। আৰু আমি ইয়াতে বহি খাম। বৈ থাকে আৰু ইয়াত মানুহে চবে এনেকৈ খায়, ইয়াতে চবে খাবলৈ আহে আৰু মেইনলি। আৰু পানীখিনি মানে ঠাণ্ডা হয়, দ' ৱেডাৰটো বহুত গৰম, কিন্তু পানীখিনি ঠাণ্ডা কাৰণে মানে ফিলটো, হিটটো ফিল নহয়। আৰু এইফালে চব কিমান ফূৰ্তি তাহাঁতৰ, কেনেকুৱা লাগিছে ৰোহী? কটেজ আছে, কটেজবিলাকত পাৰ নাইট 1000 বোলে, অ চৰি, পাৰ নাইট 3000। আৰু এইফালেও বহুত বনাই আছে, থাকিবলৈ ইয়াত ভাল হ'ব। আপোনাৰ যদি এদিনৰ কাৰণে যদি বিচাৰিছে অলপ পিছ এৰিয়াত আহিব পাৰে, তেতিয়া ইয়ালৈ আহিব পাৰে ধুনীয়াকৈ।
অলপ চিটিৰ পৰা দূৰত, তো এইটো এটা বেষ্ট প্লেচ হ'ব মেবি মোৰ কাৰণে। আমি এতিয়া অলপ ফটো ছেশ্যন কৰিম চিম্পি বাইদেউ। বহুত বেছি টেলেণ্টেড হয় তাইও আহিছে ইয়ালে। আমি আগতে মেছেজতে একচুৱেলি কথা পাতিলো, এতিয়াই লগ পালো। কেনেকুৱা লাগিছে? ভাল লাগিছে ন? তাইৰ চেনেলটো আছে, মই তলত দি দিম লিংকটো, ছাবস্ক্ৰাইব কৰি দিব তাইৰ চেনেলটো। তাইৰ ডান্সৰ চেনেল আছে এটা। ঠিক আছে, লগ পাম ন? আৰু আমি সেইফালে ফটোশ্বুট কৰি থাকোঁতেই মাহঁতে এইফালে খানা ষ্টাৰ্ট কৰিলে। আমি অৰ্ডাৰ কৰিছিলোঁ প্লেইন ৰাইচ, ডাল, চব্জি, তাৰপিছত পৰ্ক ড্ৰাই ফ্ৰাই, চিকেন ড্ৰাই ফ্ৰাই। আমাৰ খাই হৈ গ'ল, এতিয়া এনেই অলপ মাহঁতে আগৰ পানীলৈ যায় বোলে গৈ আছে। খানা ঠিকেই আৰু, ঠিক ঠাক। আজি ফেষ্টিভেল হয় চ' ইমান এক্সপেক্টো কৰিব নোৱাৰোঁ আপোনালোকে ইমান ভাল হ'ব বুলি, কাৰণ মানুহ বহুত বেছি আহিছে এতিয়া গোটেই হেৰিখনৰ মানুহ, মানে ইয়াত এনেকৈ গম পোৱা নাই, কিন্তু চবতে মানুহ আছে আৰু তাহাঁতৰ টেবুল জেগা আছে। এনেকৈ এনেকৈতো আপোনাৰ পিকনিক নিচিনা খাব, পিকনিক নিচিনাও খাব নোৱাৰে, টেবুল ল'লেহে আপোনাক তাহাঁতি সিহঁতে অৰ্ডাৰ ল'ব। চ' সেইকাৰণে যদি আহে ইয়ালে সোনকালে আহিব, তেতিয়া সোনকালে জেগাও ল'ব পাৰে, অৰ্ডাৰ ভালকৈ দিব পাৰিব। ব্লগটো যোৱাই নাই এতিয়ালৈকে, ব্লগত বহুত ধুনীয়াকৈ মই দেখাইছিলোঁ, সেইকাৰণে মই আজি নেদেখাওঁ, মই সেইটো ব্লগত ধুনীয়াকৈ দেখাওঁ। বহুত গৰম, চ' আমি অলপ গছতলৈকে ৰৈছোঁ আৰু, বহুত বেছি গৰম। ডিগাৰু ইক' ৰিজৰ্টলৈ আহিলে আপোনালোকে গ'ল্ডেন পাগোডাত সোমাব নাপাহৰিব, ওচৰতে আছে, চ' আহিলে যেতিয়া আহিব তেতিয়া সোমাই যাব। বহি আছোঁ ইয়াতে, কলি মাই হয় গোটেইকেইজনী ৰ'দত জ্বলি মেলি। সেই বাহঁতে বহুত আগতে আহিছিলে, তো বাহঁত চাব গৈছে, বা ভিন্দ গ'ল ৰৈ চামে। বতাহ অলপো মৰা নাই, জুলাই মাহৰ গৰমৰ নিচিনা কালি মেক কালি চানবাৰ্ণ হয় শেষ আমাৰ, বহুত চানবাৰ্ণ। কিন্তু বহুত ভাল লাগিলে আৰু। ইয়াত দেখিছে দেউতাই অৰুণাচলৰ লোকেল
মানুহৰ পৰা চব্জি লৈছে। এনেকৈ আপোনালোকে যেতিয়া অৰুণাচল আহিব ডিগাৰু ইক' ৰিজৰ্ট বা গল্ডেন পাগোডা ওচৰতে এনেকৈ তেওঁলোকে ৰাস্তাত বহি থাকে চাইডে চাইডে, আৰু এইবিলাক তেওঁলোকৰ ঘৰৰে চব্জি হয়। চ' যেতিয়া আহে পাৰিলে কিনিব, তেওঁলোকৰ এইবিলাকেই হয় এটা ইনকাম চ'ৰ্চ। যিহেতু মই অলৰেডি কৈছোঁৱেই সেইদিনাখন নৱমী আছিলে দুৰ্গা পূজাৰ, সেইবাবে আমিও ভাবিলোঁ পূজাখন চাই যাওঁ। এনেই প্লেন আছিলে তিনিচুকীয়াত সোমোৱা পূজা চাবলৈ, কিন্তু যিহেতু ভাগৰ বহুত লাগিছিলে সেইবাবে আমি ৰাস্তাৰ কিনাৰে থকা এখন পূজা এখন চালোঁ, আৰু এইখন পূজাও বহুত বেছি ধুনীয়া আছিলে। আৰু ইয়াৰ ভিৰ চাওক ইমান বেছি, লাষ্ট 2 ইয়াৰ্ছত পূজা হোৱা নাছিলে আৰু এইবাৰ পূজা হৈছে। ভালো লাগিছে বাৰু, সেই পূজা ফিলটো এটা বেলেগ এটাই হয় আচলতে ফিলটো। আৰু আমি এনেদৰে পূজা চাই ঘৰ উভতিলোঁ। ঘূৰি আহোঁতে এটাই বস্তু অনুভৱ কৰিলোঁ, নিজৰ ফেমিলিৰ লগত ওলাই যোৱা ফুৰিবলৈ যোৱাটো এটা বেলেগ এটা হেপিনেছ নহয় জানো। আমি আজিকালি বহুত বিজি নিজৰ নিজৰ লাইফত, সকলোবোৰ মানুহে বিজি হৈ গৈছে, কিন্তু ট্ৰাই কৰিব যিমান পাৰি নিজৰ ফেমিলিক টাইম দিয়াটো। আৰু এতিয়া 5:35 হৈছে, আমি ঘৰ পালোহি পূজা চাই চাই। আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে, আৰু যদি ব্লগটো চাই ভাল পাইছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব নাপাহৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু নতুন এনেকৈ ভিডিঅ' দি থাকিম, আৰু আপোনালোকে ফিডবেক দিব কেনেকুৱা পালে চাই পেহে। তেন্তে আজিলৈ আহোঁ, বহুত ভাগৰ লাগিছে, চ' ব্লগটো মই ইয়াতে শেষ কৰিছোঁ। অ'কে।